আপুনি বাৰু স্বচ্ছ ভাৰত মিছন গ্ৰামীণৰ দ্বিতীয় কিস্তিখন পালেনে টয়লেটৰ? যদি নাই পোৱা তেন্তে আপোনাৰ এইবাবে এই ভিডিঅ'টো বহুতে হেল্পফুল, বহুতে ভাল ভিডিঅ', বহুতে ইম্পৰ্টেণ্ট ভিডিঅ' এটা হ'বলৈ গৈছে। কিয়নো আপোনালোকে যদি এই ভিডিঅ'টো শেষলৈ চায় তেন্তে আপোনালোকে লাভ কৰিব দ্বিতীয় কিস্তিটো টয়লেটৰ। সেইবাবে আপোনালোকে কৰিবলগীয়া কিছুমান কাম কিছুমান ভেৰিফাই, সেইবাবে আজিৰ ভিডিঅ'ত সেইটোৱে মই দেখাই দিম যে কি কাম কি ভেৰিফাই কেনেকৈ কৰিব, ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই দিম আৰু জনাই দিম। সেই কামখিনি মই আপোনালোকক কৰাৰ লগে লগে আপোনাৰ এমাহৰ পৰা দুমাহৰ ভিতৰত টকাসমূহ লাভ কৰিব। সেইবাবে আপোনালোকে ভাবিব পাৰে যে আমাৰ প্ৰথম কিস্তিটো সোমাই গ'ল, ধনী দুখী নিদেখুৱাকৈ আমাৰ বেংক একাউণ্টলৈ দিয়া হ'ল, কিন্তু দ্বিতীয় কিস্তিটো সেনেকুৱা নহয়। আপোনালোকে তাৰপৰা কিছুমান কাম কৰিব লাগিব, মই আপোনালোকক সেই কামসমূহ কৈ আছোঁ। তাৰ আগতে আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টোত লাইক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব। প্ৰথমটো আমাৰ কাম হ'ল যে আপোনাৰ চাপ'জ এতিয়া আপোনাৰ আধাৰ কাৰ্ডখন আৰু পাছবুকখন লিংক হৈ আছে নাই, যদি লিংক নাই প্ৰথমে আপোনাৰ সেই আধাৰ কাৰ্ড আৰু পাছবুকখন লিংক কৰি ল'ব। মই লিংক কৰাৰ কেনেকুৱা লিংক কৰিব আপুনি ঘৰতে বহি মোবাইলত যদি মই তাৰ ওপৰত ভিডিঅ' এটা ডিছক্ৰিপশ্যনত দি ৰাখিম, সেই ভিডিঅ'টো চাই আপোনালোকে ঘৰতে বহি লিংক কৰিব পাৰিব। অন্যথা আপোনাৰ যোনটো বেংক হয় সেই বেংকলৈ গৈ আপোনালোকে লিংক কৰি ল'ব পাৰিব। এতিয়া মানে দ্বিতীয় কামটো হ'ল এই আপোনাৰ যে 9000 টকাটো দিছিলে, সেই 9000 টকাৰ পৰা আপুনি টয়লেটটো বনোৱা ষ্টাৰ্ট কৰিছে নাই? যদি ষ্টাৰ্ট কৰিছে তেন্তে আপোনালোকে ভাল। কিয়নো এতিয়া আপোনাৰ কিছুমান জেগাত আপোনাৰ গাঁও পঞ্চায়ত যে আছে, সেই গাঁও পঞ্চায়তৰ পৰা আহি আপোনাৰ সেই টয়লেটৰ সৈতে আপোনাৰ পৰিয়ালৰ আপোনাৰ তাৰ লগত ফটো লৈ যাব, আৰু টয়লেটখনৰ সেই যিমানটো কাম হৈছে তাৰ লগত ফটো মাৰি লৈ গৈ সিহঁতে জিঅ'টিকিং কৰি দিয়াৰ লগে লগে আপোনাৰ এমাহৰ পৰা দুমাহৰ ভিতৰত আপোনাৰ টকাটো সোমাই আছে। আৰু কিছুমান জেগাত আপুনি নিজে ফটো মাৰি ল'ব লাগিব আপোনাৰ ফেমিলিৰ সৈতে, আপোনাৰ সৈতে বা টয়লেটখন ফটো মাৰি গৈ গাঁও পঞ্চায়তত দিব লাগিব, তেন্তে সিহঁতে আহি জিঅ'টিকিং কৰি দিয়ে। আৰু কিছুমান জেগাত এই গাঁও পঞ্চায়তলৈ গৈ জনালে সিহঁতে আহি আপোনাৰ ফটোখন ঠিক একেদৰে আপোনাৰ সৈতে আপোনাৰ পৰিয়ালৰ সৈতে আৰু সেই যিমানটো কাম হৈছে টয়লেটখিনি সেই তাৰ সৈতে ফটো মাৰি লৈ গৈ সিহঁতে জিঅ'টিকিং কৰি দিয়ে। এতিয়া আপোনালোকে আশা কৰিছোঁ আপোনালোকে এইখিনি কাম কৰি লওক অতি শীঘ্ৰে, আৰু আপোনাৰ ইমান দিন ৰখিলে আৰু এমাহ বা দুমাহ ৰখক, আপোনাৰ নিশ্চয় বেংক একাউণ্টলৈ সেই আপোনাৰ নেক্সট কিস্তি 9000 টকাটো আপোনাৰ সোমাই যাব। আজিলৈ ইমানটো কৈছোঁ, পুনৰ লগ পাওঁ নতুন এটা ভিডিঅ'লৈ।